নমস্কার ফ্রেন্ডস, মই শম্ভু, সাকসেস ভিউলৈ আপোনাক আকৌ এবাৰ স্বাগতম জনাই আমি আজিৰ কাৰেণ্ট এফেয়াৰ ছেশ্যন ষ্টাৰ্ট কৰিবলৈ ওলাইছোঁ। তো ফ্ৰেণ্ডছ, আশা কৰোঁ যদি ভাল পায় এটা লাইক হ'লেও দিব কমচে কম, ঠিক আছে? আৰু বন্ধুত্বৰ লগত শ্বেয়াৰ কৰিব, আপোনাৰ এটা শ্বেয়াৰে আপোনাৰ বন্ধুৰ লাইফ খুলি যাব পাৰে, ঠিক আছে? তো আহক আমি ষ্টাৰ্ট কৰিম। ইয়াৰ আগতে আৰু সৰু ৰিকুৱেষ্ট জনাম, যদি আপুনি আমাৰ চেনেলত নতুন হয়, প্ৰথমবাৰ ভিডিঅ'খন চাই আছে, তেন্তে ভিডিঅ'ৰ তলত এটা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বুটন পাব, ইয়াত ক্লিক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এইটো ফ্ৰী হয়। আৰু লগত থকা বেল আইকন এটা পাব, ইয়াত ক্লিক কৰিলে আপুনি আমাৰ যিটো নেক্সট আপলোড হ'ব এইটো ফটাফট জাননি পাব, ঠিক আছে? তো ফ্ৰেণ্ডছ, আহক আজি প্ৰথম কুৱেশ্যনটো লৈছোঁ। এইটো হ'ল কোনটো দিন আমাৰ বায়ুসেনা দিন হিচাপে পালন কৰা হয়? এইটো হ'ল 8 অক্টোবৰ। 8 অক্টোবৰ দিনা আমাৰ এয়াৰফোৰ্চ ডে উদযাপিত হয়। নেক্সট ইয়াৰ ৰিলেটেড কুৱেশ্যন হৈছে, যোৱাকালি অৰ্থাৎ 2018ৰ 8 অক্টোবৰ যিটো দিন আমাৰ পালন কৰা হৈছে, এতিয়া বায়ুসেনাৰ কিমানতম দিন আছিলে? আপোনাৰ যদি সোধে তেন্তে আপোনাৰ 86তম বায়ুসেনা বাৰ্ষিকী আছিলে। নেক্সট আপোনাৰ ৰিলেটেড কুৱেশ্যন হয়, নৌসেনা প্ৰমুখ কোন হয়? এয়া হ'ল আপোনাৰ এডমিৰেল সুনীল লাম্বা। বায়ুসেনা প্ৰমুখ কোন হয়? এয়াৰ মাৰ্শাল বি এছ ধনোৱা। স্থলসেনা প্ৰমুখ হয় আপোনাৰ জেনেৰেল বিপিন ৰাৱাত। আহক নেক্সট কুৱেশ্যন লৈ। কুৱেশ্যন নম্বৰ টু, ভাৰতৰ কোন ৰাজ্য চৰকাৰে নিৰ্মাণ কুসুমা যোজনা আৰম্ভ কৰে? কাৰেক্ট আনচাৰটো হ'ব আপোনাৰ উৰিষ্যা। উৰিষ্যা চৰকাৰে এই নিৰ্মাণ কুসুমা যোজনা আৰম্ভ কৰিছে। আৰু ইয়াৰ যিটো ৰিলেটেড হয় কুৱেশ্যন আহিব পাৰে, জানি থোৱা ভাল। এইটো হ'ল আপোনাৰ শ্ৰমিকসকলৰ ল'ৰা ছোৱালীবিলাকক মানে টেকনিকেল শিক্ষা দিয়াৰ বাবে, ঠিক আছে? টেকনিকেল শিক্ষা দিবলৈ বিত্তীয় যে সহায়তা লাগে, এই চৰকাৰৰ পৰা আগবঢ়োৱা হ'ব। আৰু কি হিচাপত দিব, এইটো হ'ল আপোনাৰ এজন ITI কোৰ্ছ কৰা ছাত্ৰৰ বাবে 23,600 টকা, আৰু এটা ডিপ্ল'মা কোৰ্ছ কৰাৰ এটা ছাত্ৰ ছাত্ৰীৰ বাবে কি হ'ব আপোনাৰ 26,300 টকাকেই আগবঢ়োৱা হ'ব, ঠিক আছে? আৰু প্ৰতি বছৰে কিমান ল'ৰা ছোৱালীয়ে ইয়াৰ পৰা এই সহায়তা পাব, এইটো হ'ল আপোনাৰ 1,878জন ছাত্ৰ ছাত্ৰীক প্ৰতি বছৰে এই বিত্তীয় সহায়তা দিয়া হ'ব। আহক নেক্সট কুৱেশ্যন লৈ। কুৱেশ্যন নম্বৰ থ্ৰী, ভাৰতৰ কোন ৰাজ্য চৰকাৰে উন্নতি যোজনা আৰম্ভ কৰিছে? উন্নতি যোজনা, ঠিক আছে? এইখন হ'ল আপোনাৰ কাৰেক্ট আনচাৰ কৰ্ণাটক। কৰ্ণাটক চৰকাৰে আৰম্ভ কৰিছে, ঠিক আছে? তো ইয়াৰ উদ্দেশ্য হৈছে আপোনাৰ SC আৰু ST সম্প্ৰদায়ৰ লোকসকলক মানে সহায়তা, ঠিক আছে, বিত্তীয় সহায়তা দিয়াৰ বাবে এই যোজনা আৰম্ভ কৰা হয়। আৰু মোষ্ট ইম্পৰ্টেণ্ট যিটো টপিক, সেইটো জানি থোৱা ভাল কৰ্ণাটকৰ বিষয়ে। যিহেতু আমি কথা পাতি আছোঁ, কৰ্ণাটকৰ মুখ্যমন্ত্ৰী হৈছে SD কুমাৰস্বামী, আৰু কৰ্ণাটকৰ ৰাজ্যপাল হৈছে বাজুবাই ৱালা। নেক্সট আহক আপোনাৰ কুৱেশ্যন নম্বৰ ফ'ৰ, ISSA, ঠিক আছে? তাৰমানে হৈছে আপোনাৰ ইণ্টাৰনেশ্যনেল ছ'চিয়েল ছিকিউৰিটি এছ'চিয়েশ্যন, যে ISS, যিটো গুড প্ৰেক্টিচ এৱাৰ্ড 2018 কোন বিজয়ী হৈছে, ঠিক আছে? গুড প্ৰেক্টিচ এৱাৰ্ড 2018ৰ বিজয়ী কোন? এইখন হ'ল আপোনাৰ এটা বীমা নিগম হয়। এই নিগমখনৰ নাম হৈছে আপোনাৰ ESIC। ESICয়ে আপোনাৰ জিকিলে এইবাৰ, ঠিক আছে? তো ESICৰ ফুল মিনিং হৈছে আপোনাৰ এমপ্লয়িজ ষ্টেট ইঞ্চুৰেঞ্চ কৰ্পৰেশ্যন, কৰ্মচাৰী ৰাজ্য বীমা নিগম। তাৰপিছত ৰিলেটেড কুৱেশ্যন আছে, আপুনি চাওক ফুল ফৰ্ম ইছাৰ ফুল ফৰ্ম কি? ইছা কেতিয়া স্থাপন কৰা হৈছিলে, ঠিক আছে? তো ইছাৰ ফুল ফৰ্ম আমি ইতিমধ্যে কৈছোঁ, আৰু ইছা স্থাপন কৰা হৈছিলে আপোনাৰ 1927চনত। নেক্সট কুৱেশ্যন নম্বৰ ফাইভ, ইতিমধ্যে স্নুকাৰ ৱৰ্ল্ড চেম্পিয়নশ্বিপ কোন ভাৰতীয় খেলুৱৈয়ে জিকিলে? ঠিক আছে, আপোনাৰ কাৰেক্ট আনচাৰটো হ'ব কীৰ্থনা পাণ্ডিয়ন। কীৰ্থনা পাণ্ডিয়ন, ঠিক আছে? তো ইয়াৰ যিটো ৰিলেটেড কুৱেশ্যন আছে জানি থোৱা ভাল, IBSF Under-16 স্নুকাৰ চেম্পিয়নশ্বিপ হয়তো, আৰু মহিলাৰ বাবে এয়াই প্ৰথম আন্তঃৰাষ্ট্ৰীয় ট্ৰফি হয়, ঠিক আছে? ইয়াৰ আগত মহিলাসকলে এই স্নুকাৰ চেম্পিয়নশ্বিপত ট্ৰফি আনিব পৰা নাছিলে, তো এইবাৰ প্ৰথম আনিলে। আৰু পুৰুষৰ ক্ষেত্ৰত যি পাইছে এইবাৰ স্নুকাৰ চেম্পিয়নশ্বিপ, এওঁ হ'ল আপোনাৰ বেন মাৰ্টিছ, আৰু বেলজিয়ামৰ হয় তেওঁ, ঠিক আছে? এইবাৰ আহক কুৱেশ্যন নম্বৰ ছিক্স, ছাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক, ঠিক আছে? ছাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কত ড্ৰাগন ফ্লাইৰ কিমানটা প্ৰজাতি পোৱা গ'ল, ঠিক আছে? ড্ৰাগন ফ্লাইৰ কিমানটা প্ৰজাতি পোৱা গ'ল? আপোনাৰ কাৰেক্ট আনচাৰ হ'ব 82টা প্ৰজাতি পোৱা গ'ল, 82, ঠিক আছে? আৰু যিহেতু নেশ্যনেল পাৰ্ক ইয়াত সুধিছে, তে আপোনাক সুধিব পাৰে
কেইটামান মোষ্ট ইম্পৰ্টেণ্ট নেশ্যনেল পাৰ্ক হয়। আৰু এইটো আমাৰ যিটো এতিয়া যিটো আমি নেশ্যনেল পাৰ্কৰ কথা কৈছোঁ, চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক হয়। এইটো ক'ত পৰিছে যদি সোধে আপোনাৰ, এইটো কেৰালা হয়। আৰু কেৰালাৰ আৰু কেইটা মোষ্ট ইম্পৰ্টেণ্ট নেশ্যনেল পাৰ্ক জানি লওক। পেৰিয়াৰ নেশ্যনেল পাৰ্ক, এইটো হ'ল জংলী হাতীৰ বাবে বিখ্যাত। আন্নামদাই নেশ্যনেল পাৰ্ক, আৰনাকুলম নেশ্যনেল পাৰ্ক, পৰম্বিকুলম অভয়াৰণ্য, ঠিক আছে, এইকেইটা কেৰালাত পৰিছে। আৰু যিকেইটা মোষ্ট ইম্পৰ্টেণ্ট হয় উত্তৰাখণ্ডত পৰিছে, জিম কাৰ্বেট নেশ্যনেল পাৰ্ক, ফুলকি ঘাটি নেশ্যনেল পাৰ্ক, নন্দা দেৱী নেশ্যনেল পাৰ্ক, ৰাজাজী নেশ্যনেল পাৰ্ক আৰু গংগোত্ৰী নেশ্যনেল পাৰ্ক, এই পাঁচটাও বহুত চৰ্চিত হয় আৰু মোষ্ট ইম্পৰ্টেণ্ট কমন আহিব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 7, ভাৰতৰ কোন ৰাজ্যত এম বিশ্বেশ্বৰীয়া চুৰং উদঘাটন কৰে? ঠিক আছে, এম বিশ্বেশ্বৰীয়া চুৰং উদঘাটন কৰে, এইটো হ'ল আপোনাৰ উত্তৰাখণ্ডত, ঠিক আছে। উত্তৰাখণ্ড যে মুখ্যমন্ত্ৰী হয়, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰী হ'ল আপোনাৰ ত্ৰিবেদী সিং ৰাৱত। ৰাষ্ট্ৰীয় ঘাইপথ নম্বৰ 72, ঠিক আছে, 72 নং ৰাষ্ট্ৰীয় ঘাইপথত এই চুৰং উদঘাটন কৰা হয়। কুৱেশ্যন নম্বৰ 8, তলৰ কোনজন ব্যক্তিয়ে ইতিমধ্যে আমেরিকা সুপ্রিম কোর্টর 114তম ন্যায়াধীশ রূপে শপথ লৈছে? এ হল আপনার ব্রেট কাভানা, ঠিক আছে। এতিয়া কুৱেশ্যন নম্বৰ 9, ভারতের কোন রাজ্যের জেল প্রশাসন ভারতের এইবার প্রথম কারাবন্দী আর ইহঁতর আত্মীয় স্বজনের লগত ভিডিও কলিং করার সুবিধা প্রদান করেছে? ঠিক আছে, অর্থাৎ এটি আপনার উত্তরটা হব আপনার মহাৰাষ্ট্ৰ চৰকাৰ হয়। মহাৰাষ্ট্ৰ চৰকাৰে এইবাৰ প্ৰথমবাৰ কৰিছে এই চিষ্টেমটো, মানে কাৰাবন্দীসকলে সিহঁতৰ ঘৰৰ মানুহৰ লগত, ঠিক আছে, ভিডিঅ' কলিঙৰ জৰিয়তে সিহঁতে কথা পাতিব পাৰিব, চাব পাৰিব, ঠিক আছে। এইবাৰ হওক কুৱেশ্যন নম্বৰ 10, কানাডিয়ান কেঞ্চাৰ ছ'চাইটিৰ এটা ৰিপৰ্ট মতে ধপাতজাতীয় নিচা উৎপাদনত বিশ্ব তালিকাত ভাৰতৰ স্থান কিমান? এইটো আপোনাৰ কাৰেক্ট এনচাৰটো হ'ব আপোনাৰ পঞ্চম স্থান হয়, ঠিক আছে। পাঁচ নম্বৰ স্থানত আছে, মানে ধপাতজাতীয় নিচা উৎপাদনত ভাৰতৰ যিটো স্থান হয় বিশ্বৰ ভিতৰত, এইটো হ'ল পঞ্চম। তো ফ্ৰেণ্ডছ, আজি এইকেইটাই আমি কালেকশ্যন কৰিব পাৰিছোঁ, আৰু নেক্সট যদি ভাল পায় জনাব, নেক্সট যিটো ছেশ্যন ল'ম তাতে আমি আৰু বেছিকৈ কুৱেশ্যন দিব চেষ্টা কৰিম, ঠিক আছে।